নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকলৈ পুনৰ আৰু এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো হৈছে তোমালোকৰ অনুষ্ঠান নম্বৰ 2.4ৰ প্ৰশ্ন নম্বৰ 5-5ৰ 3 নম্বৰটো। ইয়াত হৈছে উৎপাদক বিশ্লেষণ কৰা। এইটো এটা পথ হৈছে যিটো পথ নেকি আমাৰ ত্ৰিমাত্ৰিক অৰ্থাৎ ত্ৰিকাত সমীকৰণ। এই ত্ৰিকাত সমীকৰণটো আমি কেনেকৈ উৎপাদক বিশ্লেষণ কৰিম জানো। আহা, প্ৰথমতে চাবা, যেতিয়া নেকি এই সমীকৰণটো ত্ৰিকাত সমীকৰণ থাকে, চাপ'জ আমি ইয়াক ধৰি লৈছোঁ প্ৰথমতে এফ এক্স সমান এইখিনি প্ৰশ্ন ধৰি লৈছোঁ। নেক্সট ষ্টেপত চাবা তোমালোকে, ইয়াত এক্সৰ জেগাত আমি কি বহালে শূন্য হ'ব, ইয়াৰ ভেলুটো শূন্য হ'ব। এই গোটেইখিনি ভেলু ইয়াত এক্সৰ জেগাত আমি কি বহালে শূন্য হ'ব, আৰু ইয়াত সেইকেইটা ভেলু বহাবা যিকেইটা ভেলু, গম পাইছে নাই, যিকেইটা নেকি এই ধ্ৰুৱক পদ আৰু এক্স কিউবৰ লগত যিটো সহগ থাকে এইকেইটাৰ উৎপাদক হয়, এইকেইটাৰ পূৰণ ফলৰ উৎপাদক হয়, সেইকেইটা ভেলু ইয়াত আমি পুট কৰিম। আৰু বা কৈছোঁ সেইকেইটা পুট কৰি আমি ধ্ৰুৱক পদ আৰু এক্স কিউবৰ লগত যিটো সহগ থাকে ইয়াৰ পূৰণ কৰিম, সেই পূৰণ ফলৰ যিটো উৎপাদক পাম সেই উৎপাদককেইটা ইয়াত পুট কৰিম। চাপ'জ আমাৰ ইয়াত আছে 20 × 1 এতিয়া 20টো উৎপাদক প্ৰচেষণ কৰিলে আমি কি পাম, 20টো আমি উৎপাদক 20 উৎপাদক এইকেইটা আছে, এইকেইটা নহয় জানো 20 উৎপাদক, কি কি হ'ব তেতিয়াহ'লে, 1 হ'ব, 2 হ'ব পাৰে, 4 হ'ব পাৰে, 5 হ'ব পাৰে, 10 হ'ব পাৰে, 20 হ'ব পাৰে, 20ৰ উৎপাদক হ'ল। এতিয়া আমি ইয়াত এইকেইটা ভেলু পুট কৰিম, 1 পুট কৰি ফাৰ্ষ্ট কৰি চাম, আৰু এটা মন কৰিবা ইয়াত এইকেইটা উৎপাদককেইটা এবাৰ আমি প্লাছত পুট কৰিম, এবাৰ মাইনাছ ধৰি পুট কৰিম, মানে এবাৰ প্লাছ 1 ধৰি চাম, নেক্সট মাইনাছ 1 ধৰি চাম, নেক্সট 2 চাম নহ'লে মাইনাছ 2 চাম, নহ'লে 4 চাম নহ'লে মাইনাছ 4 চাম, 5 পাতিম নহ'লে মাইনাছ 5 পাতি চাম এক্সট্ৰা ভেলু জেগাত হ'ল। যেতিয়া নেকি জিৰ' নাহে, যতে নেকি জিৰ' আহিব তাত আমি ৰৈ যাম, জিৰ' নহালৈকে আমি কৰি যাম। ফাৰ্ষ্ট যদি আমি চাওঁ আমি ইয়াত আমি কি পাতিম, এক্স ইকুৱেল টু যদি 1 পাতোঁ, মানে ফাৰ্ষ্ট যদি এইটো পাতিলোঁ 1 পাতিলে কি হ'ব, ইয়াত নিশ্চয় শূন্য নাহে, কাৰণ চবতে 1 হ'লে কি হ'ব, ইয়াত 1 হৈ যাব, ইয়াত 13, ইয়াত 32 প্লাছ যি কৰিলেও কেতিয়াও জিৰ' হোৱা চান্স নাই। তো নেক্সট আমি কি কৰিম, 1টো আমি কনচিডাৰ নকৰোঁ, নেক্সট চাম আমি কি, এবাৰ 1 এবাৰ প্লাছ 1 চালোঁ, নেক্সট মাইনাছ 1 চাম, এবাৰ নেক্সট 2 চাম নহ'লে কি চাম, মাইনাছ 2 চাম, নেক্সট 4 চাম নহ'লে কি চাম, মাইনাছ 4 চাম হ'ল। য'ত নেকি যেতিয়া নেকি শূন্য নালাগে আমি চাম, নেক্সট আমি চাম মাইনাছ 1 চাইছোঁ, তো ইয়াত কি পাৰিম, এক্সৰ জেগাত মাইনাছ 1 পাতিম হ'ল, মাইনাছ 1 পাতি যোৱা, মাইনাছ 1 পতাৰ পিছত যদি আমি ইয়াত কৰিম ভেলুটো যদি 0 ওলাই যায় তেতিয়াহ'লে আমি তাতে অলপ দেৰি ৰখিম হ'ল। কিন্তু 1 কিউব কৰিলে নিশ্চয় 1 মাইনাছ 1 হ'ব, তোমালোকে মন কৰিব সদায় ইয়াত পাৱাৰটো যদি অযুগ্ম সংখ্যা থাকে তেতিয়াহ'লে ইয়াত যদি মাইনাছ লগাত আমি সেইটো পাৱাৰ কিমানখিনি কৰিবলগীয়া হয় তেতিয়াহ'লে তাৰ ভেলু সদায় মাইনাছ আহিব, গম পাইছে নাই, যদি ইয়াত অযুগ্ম পাৱাৰ থাকে তেতিয়াহ'লে ইয়াৰ চিনটো সদায় কি হ'ব, মাইনাছ চিনটো, তাক যদি আমি তাৰ ভেলু লোৱা হয় তাৰ সদায় কি হ'ব, তাৰ ভেলুটো মাইনাছ হ'ব। যেনিবা মাইনাছ 1 to the power 1031, তাৰ ভেলুটো কি, যিহেতু 101 অযুগ্ম সংখ্যা তেতিয়া ইয়াৰ ভেলুটো কি আনিব, মাইনাছ 1 হ'ব। যদি মানে কৈছে মাইনাছ 1 to the power 102, তাৰ ভেলুটো আমি কি বুলি, যিহেতু এইটো আমি পাৱাৰটো কি আছে যুগ্ম সংখ্যা, তেতিয়াহ'লে ইয়াত আনচাৰটো কি আনিব, প্লাছ 1 হ'ব, গম পাইছেনে, অযুগ্ম সংখ্যা হ'লে যদি মাইনাছ 2 এনেহা ইয়াক ক'বলগীয়া হয় তেতিয়াহ'লে কি দেখিম, পাৱাৰটো ইয়াত চিনটো মাইনাছ হ'ব, কেতিয়া হ'ব, অযুগ্ম সংখ্যা হ'লে, যুগ্ম সংখ্যা হ'লে কি হ'ব, চিনটো প্লাছ হৈ যাব, সেইটো কথা মনত থ'বা হ'ল। ইয়াত অযুগ্ম সংখ্যা আছিলে কাৰণে মাইনাছটো মাইনাছ হৈ থাকিলে হ'ল, নেক্সট কৰিলোঁ, ইয়াত যুগ্ম সংখ্যা আছে মাইনাছটোকে প্লাছ হৈ যাব তেতিয়াহ'লে, আৰু প্লাছে আৰু প্লাছ 30 হ'লে ইমান হৈ যাব, ইনটো কৰিলে আৰু এইটো প্লাছে মাইনাছে মাইনাছ 32 আৰু প্লাছ 20 যাৰ নেকি ভেলু হ'ব, এইটো মাইনাছটো আৰু এইটো কৰিম দুইটা যোগ কৰিলে কি হ'ব, মাইনাছ 33 আৰু এইটো যোগ কৰিলে কি হ'ব, 33, মাইনাছখিনি মাইনাছ ভাগে যোগ কৰিলোঁ, প্লাছখিনি প্লাছকে যোগ কৰিলোঁ, যাৰ নেকি ভেলু ওলালে 0। এতিয়া আমি 0 পাই গ'লোঁ, এতিয়া আমি কি বুলি লিখিব পাৰোঁ, যে যিহেতু আমি উপপাদ্যৰ যিটো উপপাদ্যৰ আছে উৎপাদকৰ উপপাদ্যৰ মতে আমি কি পাইছোঁ, যদিহে নেকি এফ মাইনাছ 1 ইকুৱেল টু 0 পাতোঁ, তাৰমানে কি হৈছে, এফ মাইনাছ 1 পাতোঁতে এফ ইকুৱেল টু এই সমীকৰণটোত এক্সট্ৰা মান মাইনাছ 1 পাতিছিলোঁ, তেতিয়াহ'লে কি আছিলে, এফ মাইনাছ ইয়াৰ সমীকৰণটো মান 0 আছিলে, তেতিয়াহ'লে কি হ'ব, তেতিয়া যদি 0 পাওঁ তেতিয়াহ'লে আমি কি বুলি লিখিব পাৰোঁ, এতিয়াকে এক্স এইটোত মাইনাছ থাকিলে আমি কি লিখিম, ওলটাকে প্লাছ 1, এক্স প্লাছ 1
কি হব পাৰে আমাৰ যিটো ৰাশিটোৰ সেই ৰাশিটো এটা উৎপাদক হয় বুলি লিখিব হ'ল সেই ৰাশিটো মানে কি আছে এফ এক্স এফ এক্স অৰ এটা উৎপাদক হ'ব কাৰণ কেলৈ হ'ব কাৰণ এফ মাইনাছ ওৱান ইকুৱেল টু জিৰ' ওলাইছে আমাৰ তেতিয়াহ'লে আমি লিখিব পাৰোঁ যদি যে এফ মাইনাছ ওৱান যেনেকৈ জিৰ' হয় তেতিয়াহ'লে এক্স প্লাছ ওৱান সেই ৰাশিটোৰ এটা উৎপাদক হ'ব বুলি লিখিব পাৰোঁ গম পাইছে নাই এতিয়া আমি পালোঁ এই ৰাশিটোৰ মানে এটা উৎপাদক বিচাৰিলোঁ এতিয়া যিহেতু আমি কৈছোঁ তিনিটা উৎপাদক পাম বুলি তাৰ মানে আমি এটা বিচাৰি পাৰোঁ এতিয়া বাকীকেইটা বিচাৰিব লাগিব বাকীকেইটা বিচাৰিবৰ কাৰণে আমি কি কৰিম যেনিবা চোৱা পোন্ধৰৰ উৎপাদক যদি আমি যিকোনো এটা জানো পোন্ধৰ উৎপাদক যিহেতু এটা তিনি তো বাকীটো আমি কেনেকৈ উলিয়াওঁ পোন্ধৰক আমি তিনিয়ে হৰণ কৰিলে হৈ যাব গম পাইছে নাই ঠিক তেনেকৈ আমাৰ যিহেতু এটা উৎপাদক পাই গ'লোঁ এক্স প্লাছ ওৱান হ'ল বাকী উৎপাদককেইটা আমি কি কৰিম এই এক্স প্লাছ ওৱানে বাকী মেইন ৰাশিটো হৰণ কৰি দিম তেতিয়া বাকী উৎপাদককেইটা ওলাই যাব হ'ল তো হৰণ কৰিলে কি পাতিম তেতিয়াহ'লে যিটো পাতি দিয়ে আমাৰ এইটো দীৰ্ঘহৰণ পদ্ধতি আমি হৰণ কৰিম তোমালোকে নিশ্চয় পাইছা তো হৰণ কৰিবৰ কাৰণে নিশ্চয় কি কৰিব ফাৰ্ষ্ট ফাৰ্ষ্ট আমি এই ৰাশিটো চাব লাগিব যে ক্ৰমান্বয় আছে নাই তো ক্ৰমান্বয় আছে হায়েষ্ট পাৱাৰ আছে তিনি পাৱাৰ দুই আছে তাৰপিছত এক আছে তাৰপিছত পাৱাৰ নাই হ'ল তেতিয়া নিশ্চয় এইটো ক্ৰমান্বয় আছে মানে ডাঙৰৰ পৰা সৰুলৈকে আছে তো এইটো ঠিকেই আছে তেতিয়া হৰণ কৰি যাম কেনেকৈ হৰণ কৰি যাম প্ৰথমতে এইটোৰ লগত এইটো মিলাম কেইবাৰ দিম এছ এক্স এটা আছে তিনিটা আছে মানে এক্স দুটা দিব লাগিব এইটো এটা পুৰণ তেতিয়াহ'লে কি হ'ব এক্স কিউব হৈ যাব হ'ল নেক্সট আকৌ এইটোৰ লগত এইটো পুৰণ প্লাছে প্লাছে প্লাছ আৰু এক্স ওৱান ইনটু এক্স স্কুৱাৰ মানে এক্স স্কুৱাৰ হ'ল তাৰপিছত বিয়োগ কৰিলে কি হ'ব ইয়াত চিন উল্টা হৈ গ'লে কি হ'ব এইটো কেঞ্চেল যাবগৈ ইয়াত প্লাছ ওৱান আছে এইটো কি উল্টা হৈ গ'লে চিনটো মাইনাছ ওৱান হ'ব তেতিয়াহ'লে কি হ'ব মাইনাছ প্লাছ থাৰ্টিনৰ পৰা মাইনাছ ওৱান বিয়োগ কৰিলে কেন হ'ব টুৱেল্ভ এক্স স্কুৱাৰলৈকে হৈছে আৰু উপসংখ্যা নামতে সদায় প্লাছ চিনৰ সৈতে নোৱাম আৰু প্লাছ আছে প্লাছ নোৱাম আৰু টুৱেণ্টি আছে টুৱেণ্টি নোৱাম হয় সেইটো কথা নেক্সট আকৌ এইটোৰ লগত আমি এইটো মিলাম ইয়াৰ লগত কি পূৰণ কৰিলে এইটো হ'ব চাম নিশ্চয় এক লগত কি পূৰণ কৰিলে বাৰ হয় বাৰ বাৰ দিম আৰু আখৰ কি আছে ইয়াত এক্স এটা আছে ইয়াত এক্স দুটা আছে মানে এক্স এটা পূৰণ কৰিব লাগিব আৰু ইয়াত চিনটো কি আছে প্লাছ তো ইয়াত প্লাছ প্লাছ চিন দিলেহে কি হ'ব প্লাছে প্লাছে প্লাছ হ'ব মাইনাছ চিন দিলেতো নহ'ব কাৰণ এইটোৰ লগত পৰা মিলাব লাগিব হ'ল বাকী কৈ যাম প্লাছে প্লাছে প্লাছ এতিয়া এইটোতো কেঞ্চেল যাব আকৌ মাইনাছ কোৱালিটি এতিয়া চিনটো কি হ'ব মাইনাছ হৈ যাব তো থাৰ্টিনটোৰ পৰা মাইনাছ টুৱেল্ভ কৰিলে কেন কৰিব আনচাৰ এইটো হ'ব এতিয়া আমি কেইবাৰ দিম কেইবাৰ দিব লাগিব বিছবাৰ দিব দিব লাগিব তো বিছবাৰ দিলোঁ টুৱেণ্টি এক্স প্লাছ ইমান পাই গ'লোঁ হ'ল এতিয়া এইটো এইটো চব কেঞ্চেল হ'ব বাকী আমাৰ জিৰ' হৈ যাব এতিয়া পাই গ'লোঁ এতিয়া আমি কি বুলি লিখিব পাৰোঁ এতিয়া আমি লিখিব পাৰোঁ এফ এক্স সমান কি বুলি লিখিব পাৰোঁ এইখিনি এইখিনি পুৰণ এইখিনি বুলি লিখাব পাৰোঁ হয় নহয় যিহেতু এইখিনি পূৰণ আমি এইখিনি বুলি দেখুৱাই দিব পাৰোঁ এতিয়া ইয়াত মন কৈছা নে চোৱা ইয়াত এক্সৰ পাৰ এটা আছে মানে এইটো ভাঙিব নোৱাৰোঁ ইয়াত এক্সৰ পাৰ দুটা আছে মানে ইয়াত ইয়াত এই ৰাশিটোৰ পৰা আকৌ পুনৰ দুটা উৎপাদক ওলাব সেইকেইটা আকৌ উলিয়াম কেনেকৈ উলিয়াম এইটোতো আকৌ হেৰিয়াত পাইছা তোমালোকে যে আমি মধ্যপদ বিভাজনৰ দ্বাৰা এইটো এনেকুৱা ৰাশিবিলাকৰ উৎপাদক উলিয়াইছিলোঁ হ'ল তাৰপিছত ইয়াৰ মধ্যপদ কিন্তু বাৰ আছে চাব লাগিব যে এইটোৰ পংগলি কাৰণ হ'ব বিছ আৰু এইটো পংগলি বিছ হ'ব বিছৰ উৎপাদক চাব লাগিব যে এনেকুৱা এটা উৎপাদক চাব লাগিব যে যিটো নেকি যোগ বিয়োগ কৰিলে বাৰ হয় বিছৰ এনেকুৱা উৎপাদক কি কি আছে বিছৰ উৎপাদক আছে এইটো আছে টু পইণ্ট দহ আছে বিছৰ হয় নাই ইয়াত যোগ বিয়োগ কৰিলে নিশ্চয় বাৰ হ'ব তো আমি এইযোগে কনচিডাৰ কৰিম তো এতিয়া ফাৰ্ষ্ট কিবা দিম এতিয়া পাতি যোৱা যি চিনটো পাতি যোৱা যি চিন আছে তাৰপাছত ইয়াৰ পৰা ডাঙৰটো কনচিডাৰ কৰিবা টেন প্লাছ টু হ'লে বাৰ হ'ব আৰু লিখিলোঁ তাৰমানে বাৰ মানে লিখিলোঁ টেন প্লাছ টু এক্স প্লাছ টুৱেণ্টি আৰু এইটো ডাঙৰ বেকে দি দিবা নেক্সট কৰিলোঁ এক্স প্লাছ ওৱান এইটো পূৰণ কৰি ল'লোঁ এইটো লওঁ এইটো পূৰণ কৰিলে কিমান হ'ব প্লাছ টেন এক্স প্লাছে প্লাছে প্লাছ টু এক্স প্লাছ টুৱেণ্টি হৈ গ'ল এতিয়া এই দুটাৰ পৰা এটা কমন ল'ম এক্স কমন আহিব থাকিলে কিমান এক্স থাকিব ইয়াত টেন থাকি যাব এই দুটাৰ পৰা কমন ল'লে কি থাকিব আমি টু কমন ল'ব দুটা প্লাছ আছে প্লাছ কমন ল'ব পাৰিম আৰু ইয়াত থাকিব কিমান এক্স আৰু এইটো কিমান থাকিব প্লাছ টেন সদায় মন কৰিব এইটো আৰু এইটো একে ওলাব লাগিব ওলাইছে আমাৰ তো এইটো আমি এই বেগত ভৰাই দিওঁ হ'ল এতিয়া আমি কি বুলি লিখিম এক্স প্লাছ ওৱানটো আগৰ পৰা আছেই এইটো পৰা এই দুটা পদৰ পৰা আমি এক্স প্লাছ টেনটো আমি কমন ল'ব পাৰিম কমন লৈ গ'লে থাকিব কিমান এফালে এই পদটোৰ পৰা থাকিব এক্স এই পদটোৰ পৰা থাকিব টু আমাৰ কি চিন হ'ব যোগ চিন থাকিব এতিয়া দেখিলে নাই আমি এফ এক্স মানে কি বুলি লিখাই দিলোঁ এফ এক্স মানে এই তিনিটা উৎপাদক পাই গ'লোঁ এইটোৱে আমাক কৰিব দিছিলে যে উৎপাদক বিশ্লেষণ কৰা যে হৈ গ'লে এফ এক্স মানে এইটো দেখুৱাই দিলোঁ এইটোৱে মানে ক'ব দিছিলে যে আমি এই গোটেই ৰাশিটোক আমি এফ এক্স বুলি হৈছিল নে এফ এক্সৰ আমি কি হৈছিলে লাষ্টত কৰি কৰি আমি তিনিটা ৰাশি
পূৰণ পইচা প্ৰকাশ কৰি দিয়া হৈ গ'ল। ইয়াকে কয় উৎপাদক বিশ্লেষণ কৰে। এটামান কিবা এটা ৰাশিক কেইটামান ৰাশি পূৰণ পইচাৰে প্ৰকাশ কৰি কৰি দিয়াটোকে হৈছে উৎপাদক বিশ্লেষণ কৰা। হ'ল যে তোমালোকে বাকীখিনি কৰিবা, আৰু বাকীখিনি কৰি যদি কিছুমানে মোক চেক কৰিব লাগে তেতিয়াহ'লে মই নিশ্চয় তোমালোকক চেক কৰিম। চেক কৰিবৰ কাৰণে মোক তোমালোকে 9101036850 এই নম্বৰটোত তোমালোকে যিটো কৰিবা সেই কৰাটো তোমালোকে মোক ফটো এটা মাৰি ইয়াত হোৱাটছএপত পঠিয়াই দিবা, আৰু মই তেতিয়ালৈকে তোমালোকক নিশ্চয় তাত চেক কৰি দিব পাৰিম হৈছে নাই। ঠিক আছে, এইটো মোৰ নম্বৰ। হ'ব তেতিয়াহ'লে আজিলৈ আহিছোঁ মানুহে।